নমস্কাৰ বন্ধু আৰু বান্ধৱীসকল, আপোনালোকক সকলোকে মোৰ চেনেল আছাম টেক টিপছ এণ্ড ট্ৰিক্সলৈকে স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি আমাৰ এই ভিডিঅ'টোৰ টপিক হ'ল অনলাইন এডমিশ্যনৰ বাবে ইউনিক আইডি কেনেকৈ জেনেৰেট কৰিব। বৰ্তমান অসম চৰকাৰৰ শিক্ষা বিভাগে এডুকেশ্যন ডিপাৰ্টমেণ্টে অনলাইন এডমিশ্যনৰ বাবে ইউনিক আইডি বাধ্যতামূলক কৰিছে। গতিকে আজি আপোনালোকক মই দেখাম লেপটপ বা ডেস্কটপ নহ'লেও আপোনালোকে কেনেকৈ অতি সহজতে নিজৰ মোবাইলতে ইউনিক আইডি জেনেৰেট কৰিব পাৰিব। তাৰ কাৰণে আপোনাক এটা ইণ্টাৰনেট কানেকশ্যনৰ দৰকাৰ আৰু এটা স্মাৰ্টফোনৰ দৰকাৰ। আহক আমি ভিডিঅ'টোত সকলোৱে মিলি চাওঁ কেনেকৈ এইটো ক্ৰিয়েট কৰিব পাৰি। তাৰ বাবে প্ৰথমতে আপোনালোকে গুগল ক্ৰম ব্ৰাউজাৰ যে আছে আপোনালোকৰ মোবাইলত সেইটো খুলি ল'ব। গুগল ক্ৰম ব্ৰাউজাৰ বা বেলেগ মজিলা ব্ৰাউজাৰ থাকিব পাৰে আপোনালোকৰ, গতিকে তেনেকুৱা ব্ৰাউজাৰ আছে, সেই ব্ৰাউজাৰ খুলি ল'ব। তাৰপিছত আপোনালোকে ব্ৰাউজাৰত চাৰ্চ কৰিব DHE আছাম, তাৰমানে ডিৰেক্টৰেট অফ হায়াৰ এডুকেশ্যন আছাম। সেইটো চাৰ্চ কৰাৰ পিছতে আপোনালোকে গুগলত দেখা পাব হোম ডিৰেক্টৰেট অফ হায়াৰ এডুকেশ্যনৰ যিটো ৱেবছাইট আছে, চৰকাৰী ৱেবছাইট, গভৰ্ণমেণ্টৰ ৱেবছাইট, সেইটো খোল খাব। এই ৱেবছাইটটোত আপোনালোকে যিটো লিংক দেখা পাব চাৰ্চ কৰাৰ পিছত সেই তাত ক্লিক কৰি আপুনি ৱেবছাইটটোলৈকে যাব। ৱেবছাইটত যোৱাৰ লগে লগে আপুনি দেখিব এনেধৰণে আপোনালোকৰ সন্মুখত ৱেবছাইটটো আহিব। ইয়াতে চাওক ওপৰত অসমীয়া লিখা আছে, আপুনি ৱেবছাইটটোৰ লেংগুৱেজ অসমীয়াও কৰিব পাৰে। ইয়াৰ পিছত আপোনালোকে ৱেবছাইটটো চাই ল'ব। ৱেবছাইটটোত আপোনালোকে তললৈ আহিলে দেখিব বহুত ধৰণৰ লিংক আছে তাত। তাৰে ভিতৰত আপুনি ইজ অফ ডুইং বিজনেছ, ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছ, এনেকৈ কেইটামান লিংক পাব RTI বুলি। তাৰে একেবাৰে শেষত এটা লিংক আছে, চাব অনলাইন এডমিশ্যন বুলি লিখা আছে, তাত ক্লিক কৰিব। সেইটোত ক্লিক কৰাৰ পিছত আপোনালোকে দেখিব ডিৰেক্টৰেট অফ হায়াৰ এডুকেশ্যন .assam.government.in says you are being redirected to an external website, মানে এটা নতুন লিংক খোল খাব। অ'কে কৰক। এই পপআপটো যদি ব্লক হয় ৱেবছাইটত, আপুনি তাত অলৱেজ শ্ব' বুলি ক্লিক কৰিব। তেতিয়া আপোনালোকৰ এটা নতুন পেজ খুলিব, তাত লিখা থাকিব ডাইৰেক্টৰেট অফ হায়াৰ এডুকেশ্যন অনলাইন ৰেজিষ্ট্ৰেশ্যন ফৰ ইউনিক আইডি জেনেৰেশ্যন। বন্ধুসকল, এইটোৱে সেইটো পেজ য'ত আপোনালোকে ইউনিক আইডি ক্ৰিয়েট কৰিব লাগিব। ইয়াতে কিছুমান ৰুলছ ৰেগুলেশ্যন লিখা আছে, প্ৰচেছ লিখা আছে, চ' সেইবোৰ আপোনালোকে চাই ল'ব পাৰিব। আৰু ইয়াতে লিখা আছে চাওক, এটা মূল মেইন আপোনাৰ যিটো আপোনাৰ তেওঁলোকৰ নিয়ম, সেইটোত লিখা আছে একেবাৰে তলত চাওক, ওৱান ষ্টুডেণ্ট কেন জেনেৰেট অনলি ওৱান ইউনিক আইডি, তাৰমানে এজন ষ্টুডেণ্টে মাত্ৰ এটাহে ইউনিক আইডি জেনেৰেট কৰিব পাৰিব। ইয়াৰ পিছত আপোনালোকে দেখিব গ' ফৰ ৰেজিষ্ট্ৰেশ্যন বুলি এটা অপশ্যন আছে, তাত ক্লিক কৰিব। ক্লিক কৰিলে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন খোল খাব। এইখন ৰেজিষ্ট্ৰেশ্যন ফৰ্ম, সেইখনত আপোনালোকে আহিব। এতিয়া এই ফৰ্মখনত আপোনালোকে নিজৰ ফাৰ্ষ্ট নেম, মিডল নেম যদি আছে মিডল নেম, আপোনাৰ লাষ্ট নেম, ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম, মোবাইল নাম্বাৰ যিটো অতিকে জৰুৰী ইম্পৰ্টেণ্ট, তাৰপিছত নিজৰ ডেট অফ বাৰ্থ যিটো আপোনালোকৰ ডকুমেণ্টত যিটো চাৰ্টিফিকেটত আছে সেইটো, আপোনালোকৰ নিজৰ জেণ্ডাৰ, কাষ্ট, ৰিলিজিয়ন, এইবোৰ ডাটা ফিল আপ কৰিব লাগিব। তাৰপিছত আহিব আপোনালোকৰ কোৰ্চৰ ইনফৰমেশ্যন, আপুনি যিটো ওপৰত আপুনি এডমিশ্যন ল'ব বিচাৰে সেইটোৰ কাৰণে আপুনি তাত আপোনাৰ প্ৰথম অপশ্যনটো হ'ল লাষ্ট কোৱালিফাইং এক্সাম, মানে আপুনি লেটেষ্ট, লাষ্ট মানে আপুনি ৰিচেণ্টলি কোনটো এক্সাম পাছ কৰিছে। HSLC হ'লে HSLC, হায়াৰ ছেকেণ্ডেৰী হ'লে হায়াৰ ছেকেণ্ডাৰী, আণ্ডাৰ গ্ৰেজুৱেট হ'লে আণ্ডাৰ গ্ৰেজুৱেট বা পষ্ট গ্ৰেজুৱেট। তাৰপিছত আপোনালোকে সেইটো আপুনি ছিলেক্ট কৰাৰ পিছত আপোনালোকে নিজৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো তাত দিব লাগিব। এই চাই লওক, মই এটা এক্সাম্পল হিচাপে মই এটা নাম্বাৰ এটা দিছোঁ। তাৰপিছত আপোনালোকে ছিকিং এডমিশ্যন ফৰ, তাৰমানে আপোনালোকে কিহত এডমিশ্যন ল'ব বিচাৰে, গ্ৰেজুৱেশ্যনত নে হায়াৰ ছেকেণ্ডাৰী নে পষ্ট গ্ৰেজুৱেশ্যন, সেইটো ছিলেক্ট কৰিব। তাৰপিছত আপোনালোকে কোনটো ছেমিষ্টাৰত বা কোনটো ইয়েৰত এডমিশ্যন ল'ব বিচাৰে সেইটো ছিলেক্ট কৰিব। তাৰপিছত আপোনালোকে তাৰে তলত যিটো হ'ব সেইটো আপোনাৰ একাউণ্ট ইনফৰমেশ্যন, বেংক একাউণ্ট ইনফৰমেশ্যন দিব লাগিব, পে'মেণ্ট এইবোৰ সুবিধাৰ কাৰণে। তো তাত আপোনালোকে বেংকৰ যিটো একাউণ্ট আছে সেই একাউণ্ট হোল্ডাৰ কাৰ নামত আছে সেইটো দিব, একাউণ্ট নাম্বাৰ দিব, ঠিক আছে। তাৰপিছত আপোনালোকে তাত এটা নাম্বাৰ এটা দেখিছে আপুনি, ব্ৰাউন কালাৰ হৈ আছে অলপ, চ' সেইটো আপোনালোকে দিব লাগিব। তাৰপিছত তাত এটা সৰু চেক বক্স এটা আছিলে য'ত টিক মাৰ্ক কৰিব লাগিব আই চাৰ্টিফাই ডেট, সেই অপশ্যনটো আপোনালোকে ছিলেক্ট কৰি ছাবমিট কৰিব। তাৰপিছত আপোনালোকে যিটো মোবাইল নাম্বাৰ দিছিলে তাত আপোনালোকৰ OTPটো যাব। তাৰপিছত সেই OTPটো দিয়াৰ পিছত আপোনালোকে বাকীখিনি ষ্টেপ আপোনালোকে ফ'ল' কৰিলেই আপোনালোকৰ ইউনিক আইডিটো জেনেৰেট হ'ব আৰু সেইটো আপোনালোকৰ মোবাইলত আহিব আৰু সেই ইউনিক আইডিটো আপোনালোকে নোট ডাউন কৰি ৰাখিব। এতিয়া আহোঁ গভৰ্ণমেণ্টৰ যিটো অৰ্ডাৰ ইউনিক আইডি ক্ৰিয়েট কৰিব লাগে, যিটো অৰ্ডাৰ, সেই অৰ্ডাৰটো কি আছিলে, সেই অৰ্ডাৰটো আমি এই একেটা ৱেবছাইটত আপোনালোকে পাই যাব। সেই অৰ্ডাৰটো এবাৰ চাই লওঁ।
আপোনালোকে দেখিছে এইটো ৱেবছাইটটোত আপোনালোকে ওপৰত গৈ য'ত অপশ্যনৰ এটা আপোনাৰ দেখিছে মই য'ত ক্লিক কৰি আপোনালোকে চাব এইমাত্ৰ দেখিলে য'ত ক্লিক কৰি হোম অপশ্যনটো ওলাইছে এইমাত্ৰ দেখিলে মই ক্লিক কৰিছোঁ চ' তললৈকে আহিব ক্লিক কৰি তললৈ আহিলে চাওক অফিচ অৰ্ডাৰ বুলি এটা অপশ্যন এটা আছে লিংক এটা দেখিছে তাত ক্লিক কৰিব অফিচ অৰ্ডাৰত ক্লিক কৰাৰ পিছত আপোনালোকে তললৈ আহক তললৈ অহাৰ পিছত চাব আপোনাৰ লেফ্ট ছাইডত অৰ্গেনাইজেশ্যনত চাওক মেইন ডিপাৰ্টমেণ্ট তাৰপিছত হায়াৰ এডুকেশ্যন বুলি আছে সেইটো বক্স চিলেক্ট কৰিলে আপোনালোকে এটা পেজটোত আপোনালোকে কিছুমান চাৰ্চ ৰিজাল্ট পাব তাত আপুনি চাওক কিছুমান আপোনাৰ হেৰি আছে নটিচ আছে তাৰে প্ৰথমটো হ'ল নটিচ ফৰ অনলাইন এডমিশ্যন ফৰ একাডেমিক ছেশ্যন 2020-21 এইটোৱে সেই নটিচ যিটো আপোনাৰ এডুকেশ্যন ডিপাৰ্টমেণ্টে ৰিলিজ কৰিছিলে চ' এইটোত আপুনি ক্লিক কৰাৰ লগে লগে ইয়াতে এখন notice.pdf বুলি এখন আপোনাৰ PDF ডকুমেণ্ট আছে তাত ক্লিক কৰিলে সেই PDFখন আপোনালোকৰ মোবাইলত ডাউনলোড হ'ব তাৰপিছত সেই PDFখন আপুনি খুলি চালে এডুকেশ্যন ডিপাৰ্টমেণ্টৰ সেই অৰ্ডাৰটো আপোনালোকে চাব পাৰিব এয়া চাওক মই খুলিছোঁ অলপ জুম কৰি দিছোঁ আপোনালোকৰ সুবিধাৰ কাৰণে ইয়াতে চাওক লিখা আছে ইট ইজ ফৰ জেনেৰেল ইনফৰমেশ্যন অফ অল কনচাৰ্ণ ডেট ডাইৰেক্টৰ অফ হায়াৰ এডুকেশ্যন আছাম হেজ ডেভেলপড এ ৱেব পৰ্টেল টু জেনেৰেট ইউনিক আইডি সেই ৱেবছাইটটো আপুনি দেখিলে তাত আপুনি তলৰটো চাওক দ্য এছপায়াৰিং ষ্টুডেণ্টছ আৰ requested to generate the unique ID in the office web portal even if they have already have filled up the admission form or already taken admission তো মানে কৈছে কি যদি আপোনালোকে ফৰ্ম ফিল আপ যদি কৰিছেও বা কৰাও নাই নতুন এডমিশ্যন তথাপিতো আপোনালোকে ইউনিক আইডি ক্ৰিয়েট কৰিব লাগিব জেনেৰেটিং ইউনিক আইডি বাই ষ্টুডেণ্ট ইজ কম্পালচৰি ফৰ অনলাইন এডমিশ্যন বন্ধু বান্ধৱীসকল এটা কথা মনত ৰাখিব ইউনিক আইডি জেনেৰেট কৰিবৰ বাবে আপোনালোকে যিটো বেংক একাউণ্ট ডিটেইলছ দিছে সেইটো সঠিকভাৱে দিব সেইটো শুদ্ধকৈ দিব বেংকৰ যিটো একাউণ্ট নাম্বাৰ একাউণ্টৰ যিটো বেংকৰ যিটো IFSC কোড থাকে এমাউণ্ট ট্ৰান্সফাৰৰ কাৰণে সেইটো ভালকৈ দিব আৰু আপোনালোকে যিটো ফোন নাম্বাৰ দিছে সেই ফোন নাম্বাৰটো সদায় কাৰেক্টলি দিব যাতে সেই ফোন নাম্বাৰটো আপোনালোকৰ কিবা কাৰণত ধৰক ফোন নাম্বাৰটো যাতে ডিএক্টিভেট হৈ নাযায় বা তেনেকুৱা বিকজ সেই ফোন নাম্বাৰতে আপোনালোকে যিকোনো ধৰণৰ কমিউনিকেশ্যন তাত পাব আৰু বেংক একাউণ্ট ডিটেইলছটো পে'মেণ্টৰ কাৰণে আপোনালোকক লাগিব আৰু মোবাইলত যেতিয়া আপোনালোকৰ ইউনিক আইডিটো আহিব সেই ইউনিক আইডিটো আপোনালোকে ক'ৰবাত লিখি ৰাখিব বা নোট ডাউন কৰি ৰাখিব যাতে সেইটো আপোনালোকৰ হেৰাই নাযায় আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে আৰু থুলমূল এটা আপোনালোকক মই আইডিয়া দিব পাৰিছোঁ যে ইউনিক আইডি কেনেকৈ ক্ৰিয়েট কৰিব পাৰি চ' আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো ভাল পাইছে আৰু যদি ভাল পাইছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'বোৰ লাইক কৰিব আৰু ন'টিফিকেশ্যন বেলটো অন কৰিব যাতে আপোনালোকক মই আগলৈও এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকক দিব পাৰোঁ আপোনালোকৰ সহায় কৰিব পাৰোঁ ধন্যবাদ